নটা শপথৰ বিষয়া কৰ্মচাৰীলৈ পুনৰ নিৰ্দেশনা। পুৱা 9:30ৰ লগে লগে কাৰ্যালয়ত উপস্থিত হবলৈ নিৰ্দেশ দিয়া হৈছে। পুৱা 9:45ৰ পূৰ্বে ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেমত কৰিব লাগিব উপস্থিতিৰ পঞ্জীয়ন। বিয়লি 5 বজাৰ পূৰ্বে এৰিব নোৱাৰিব কাৰ্যালয়। ধাৰাবাহিকভাৱে 3 দিন পলম হলে এদিনৰ ছুটী কৰ্তন হ'ব। নিতৌ কাৰ্যালয়লৈ পলমকৈ অহা বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে হ'ব শাস্তিমূলক ব্যৱস্থা। নিৰ্দেশনা পালন কৰা কৰ্মচাৰীলৈ চৰকাৰৰ স্বীকৃতিও থাকিব, প্ৰদান কৰা হ'ব। মেন অফ দ্য মন্থৰ স্বীকৃতিৰ লগতে ওমেন অফ দ্য মেণ্টৰো স্বীকৃতি প্ৰদানৰ ইতিমধ্যে ব্যৱস্থা কৰা হৈছে বা ঘোষণা কৰিছে সাধাৰণ প্ৰশাসন বিভাগে। জনতা ভৱনৰ বহু বিষয়া কৰ্মচাৰীৰ উপস্থিতি অনিয়মীয়া। চৰকাৰৰ নিৰ্দেশনাৰ পাছতেই সচিবালয়ৰ একাংশ কৰ্মচাৰীয়ে প্ৰতিক্ৰিয়াও আগবঢ়াইছে। ব্যৱস্থা চৰকাৰী চাকৰিয়ালসকলে পুৱা 9:30 বজাত কাৰ্যালয়ত উপস্থিত হোৱাটো এটা ধৰা বন্ধা নিয়ম, আৰু বিশেষকৈ অসম সচিবালয়ত সকলো কৰ্মচাৰীয়ে সময়মতে আহি উপস্থিত হয় আৰু বিষয়াসকলো উপস্থিত হয়। সচিবালয়ত কাম 9:30ৰ পৰা আৰম্ভ হয়। আৰু কিন্তু এটা কথা যে সচিবালয়ৰ কৰ্মচাৰীসকলে সময়মতে যথাযথভাৱে কাম কৰি অহাৰ ফলতেই ৰাজ্যখনৰ যি উন্নতি হ'ব লগা হৈছে, যিখিনি উন্নতি হৈছে, তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি আঁচনি ৰাজ্যখনৰ উন্নতিভাৱে লৈছে বা ৰাজ্যখনৰ জনসাধাৰণৰ কল্যাণৰ কাৰণে যিখিনি আঁচনি লৈছে, এই আঁচনিখিনি যথাযথভাৱে ৰূপায়ণ হোৱাৰ মূলতে হৈছে কৰ্মচাৰীসকলে সময়মতে যথাযথভাৱে কাম কৰি আছে। আৰু এটা কথা যে অসম সচিবালয়ত বিশেষকৈ 2-1 কৰ্মচাৰী কেতিয়াবা যানজঁটৰ কাৰণেই হওক বা অন্য কিবা কাৰণেও ধৰি পলম হ'ব পাৰে, তাত নোহোৱা নহয়, মইতো অস্বীকাৰ নকৰোঁ। কিন্তু এইটো কথা ঠিক যে অসম সচিবালয়ৰ বিষয়া কৰ্মচাৰীসকলে 5 বজাৰ পিছতো বহু দেৰিলৈকে চৰকাৰী কামত তেওঁলোকে কৰ্তব্যত উপস্থিত থাকে আৰু বহু দেৰিলৈকে তেওঁলোকে কাম কৰে। মুখ্যমন্ত্ৰী মহোদয়ে যিধৰণে কামখিনি হোৱাটো বিচাৰিছে, আগবঢ়াই নিয়াটো বিচাৰিছে, সেইখিনি কাম যথাযথভাৱে কৰিবলৈ যাওঁতে চৰকাৰী বিষয়া কৰ্মচাৰীসকলে সময়ৰ উপৰিও 5 বজাৰ পিছতো ৰাতি দেৰিলৈকে তেনেকৈ কাম কৰা এটা পৰিৱেশ ৰচনা হৈছে। আৰু কমে মই কৰ্মচাৰী পৰিষদৰ সদৌ অসম কৰ্মচাৰী পৰিষদৰ সম্পাদক প্ৰধান হিচাপে এইটো আমি কোনো বিৰোধিতা কৰা নাই। আমি ৰাজ্যখনৰ কৰ্মচাৰীসকলে সময়মতে উপস্থিত থকাটো আমি বিচাৰিছোঁ আৰু চৰকাৰৰ নীতি নিয়মখিনিও সময়মতে পালন কৰাটো আমি বিচাৰিছোঁ। এই যিটো একাংশ কৰ্মচাৰী নাহে বুলি কোৱা আছে, ইয়াৰ সমীক্ষাটো চৰকাৰে নিশ্চয় কৰিব। চৰকাৰৰ হাতত এতিয়া তথ্য আছে কোন কোন কৰ্মচাৰী নাহে, কোন কোন আহে, এই তথ্য চৰকাৰৰ হাতত আছে। তাৰ কাৰণে চৰকাৰে যথোচিত ব্যৱস্থা ল'লে আমি কৰ্মচাৰী পৰিষদৰ পৰা কোনো আমি আপত্তি নকৰোঁ। নিশ্চয় আমি চৰকাৰী নিৰ্দেশনা আমি সদায় মানি চলিব বিচাৰোঁ, আমি সদায় মানি চলিম। আৰু কথা হৈছে কি যে মই এটা কথা আপোনালোকক কৈ থওঁ যে আপোনালোকে আৰু এটা বস্তু এছেছমেণ্ট কৰাটো মই বিচাৰিছোঁ যে কোনসকল কৰ্মচাৰীয়ে 5 বজাৰ পিছতো দেৰিলৈকে কাৰ্যালয়ত কাম কৰি থাকে, সেইসকলৰ খতিয়ানটো চৰকাৰক ল'বলৈ মই আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।